নমস্কাৰ মই জ্যোতি দিব্যছ আপোনালোকক স্বাগতম জনাইছো রাজ্য সরকার তরফৰ পৰা ইতিমধ্যে স্বয়ম আঁচনিৰ কথা ঘোষণা কৰা হৈছে আৰু এই আঁচনিৰ জৰিয়তে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যুৱক যুৱতীসকলক চৰকাৰে 50,000 টকাকৈ প্ৰদান কৰিব অৱশ্যে তাত কিছু নিয়ম আছে কোনে কোনে এই 50,000 টকা লাভ কৰিব আৰু কিদৰে এই 50,000 টকাৰ সাহায্য লাভ কৰিবলৈ সক্ষম হ'ব যুৱক যুৱতীসকল স্বয়ম আঁচনিৰ জৰিয়তে কিদৰে যুৱক যুৱতীসকলে 50,000 টকা লাভ কৰিব তাৰ বাবে ইতিমধ্যে কিছু নীতি নিয়ম দিয়া হৈছে আবেদনের শেষ সময়সীমা হয়েছে 30 সেপ্টেম্বর এই আবেদনের প্রক্রিয়া ইতিমধ্যে আরম্ভ হয়েছে ইয়াৰ বাবে 5-20 জনীয় গোট হব লাগিব অর্থাৎ মিনিমাম 5 জন ম্যাক্সিমাম 20 জন থাকিব লাগিব এটা গোটত তেওঁলোকে এই ধনরাশি পাব তাৰ বাবে লগ ইন কৰক www.sbaym.inত এই ওয়েবসাইটত গৈ আপুনি ক্লিক কৰক নিউ ৰেজিষ্ট্ৰেচনত 30 তারিখের ভিতরতে এই প্রক্রিয়া আপনি সম্পূর্ণ করব লাগিব নহলে তার পাছত আপনাদের এপ্লাই করলে নাপাব যেতিয়া আপনি নিউ রেজিস্ট্রেশনত ক্লিক করব তাত নিজের গোটর নাম আপনি উল্লেখ করব লাগিব তার পাছত আপনার মোবাইল নাম্বার দিয়ক মোবাইল নাম্বার দিয়ার লগে লগে আপনি এটা ওটিপি লাভ করব ওয়ান টাইম পাসওয়ার্ডটো আপনি এন্টার করব লাগিব এই ওটিপিটি আপনার মোবাইললে আহিব এন্টার করার পিছত স্বয়মর পোর্টেলত আপনার একটা অ্যাকাউন্ট সৃষ্টি হয়ে যাব আমি পিছর পর্যায়ত আপনাদের ভালদরে সমগ্র প্রক্রিয়া বুঝাই দিম আর সেই একাউন্টৰ জৰিয়তে আপুনি আবেদন কৰিব পাৰিব আপোনাৰ গোটেই আবেদন কৰিব পাৰিব যত প্ৰতিগৰাকী সদস্যই 50,000 টকাকৈ সাহায্য ৰাজ্য চৰকাৰৰ পৰা লাভ কৰিবলৈ সক্ষম হ'ব অৱশ্যে ইয়াৰ বাবে সেলফ হেল্প গ্ৰুপ জইণ্ট লাইবিলিটি গ্ৰুপ ফাৰ্মাৰ প্ৰডিউচাৰ অৰ্গেনাইজেচন হোৱাটো বাধ্যতামূলক তাৰ লগতে ক্লাষ্টাৰ লেভেল SPVS নাইবা ফেডারেশনক এই সাহায্য প্রদান করা হব মিনিমাম 5 জন ম্যাক্সিমাম 20 জনলৈকে কিন্তু এই সাহায্য লাভ করবলে কিছুমান নতুন নীতি নিয়ম আছে নির্দেশনা দিয়া হৈছে এই সমূহ ক্রাইটেরিয়া আপনি ফুলফিল করব লাগিব আপনি অসমৰ বাসিন্দা হব লাগিব তেতিয়াহে আপনি এই আসনির অধীনত 50,000 টাকা লাভ করব কেবল অসমৰ বাসিন্দা হলেই নহব বর্তমান আপনি অসমত বসবাস করব লাগিব এই সমূহ ইয়ার নীতি নিয়ম আপনার বয়স 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব মিনিমাম 18 মেক্সিমাম 40 ন্যূনতম আপুনি মেট্ৰিক পৰীক্ষা পাছ কৰিব লাগিব অৰ্থাৎ HSLC আপুনি উত্তীৰ্ণ হ'ব লাগিব শিক্ষাগত অৰ্হতাৰ বাবেও ইয়াত এটা বেঞ্চমাৰ্ক দিয়া হৈছে 5 জনৰ পৰা 20 জন সদস্যৰ গোটেহে এই টকা লাভ কৰিব আৰু গাইপতি তেওঁলোকে 50,000কৈ টকা পাব আবেদন কৰা গ্ৰুপৰ বেংকত জইণ্ট একাউণ্ট থাকিব লাগিব অৰ্থাৎ এই গ্ৰুপসমূহৰ এটা জইণ্ট একাউণ্ট থাকিব লাগিব কিন্তু এই বেংক একাউণ্ট 1 ছেপ্টেম্বৰ 2020ৰ পূৰ্বে খোলা হ'ব লাগিব গোটৰ কোনো সদস্যই বেংকৰ লোনৰ ক্ষেত্ৰত ডিফল্টাৰ হ'ব নালাগিব ডিফল্টাৰ হ'লে আপুনি এই আঁচনিৰ অধীনত সাহায্য নাপাব তাৰ লগতে আবেদনকাৰীসকলে নিজৰ ব্যৱসায়ৰ ওপৰত জ্ঞান নাইবা দক্ষতা থাকিব লাগিব এইদৰে স্বয়ম আঁচনিৰ অধীনত যি 50,000 টকা লাভৰ বাবে যথেষ্ট নীতি নিয়ম আছে আৰু 30 ছেপ্টেম্বৰৰ ভিতৰত আপুনি এপ্লাই কৰিব লাগিব এই মুহূৰ্তত আমি আপোনালোকক সেই ভিডিঅ'টোৰ জৰিয়তে বুজাম যে এপ্লাই কিদৰে কৰিব প্ৰথমতে আপুনি ক্লিক কৰক www.swaym.inত ইয়াত আপুনি ক্লিক কৰিলে SBAYM.inত আপুনি ক্লিক কৰিলে তাৰপিছত আপুনি নিউ ৰেজিষ্ট্ৰেচনত ইতিমধ্যে আমি কৈছোঁ নিউ ৰেজিষ্ট্ৰেচনত গৈ আপুনি এইদৰে ক্লিক কৰক ক্লিক কৰাৰ লগে লগে আপোনাৰ গ্ৰুপৰ নাম ওলাই যাব আপোনাৰ মোবাইল নাম্বাৰ ওলাই যাব আপুনি গ্ৰুপৰ নাম দিলে আপুনি আপোনাৰ মোবাইল নাম্বাৰ ইয়াত ইনক্লুড কৰিলে আৰু জেনেৰেট অ'টিপিত গৈ আপুনি ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত এটা অ'টিপি আহিব অ'টিপিটো এণ্টাৰ কৰি দিয়ক আৰু অ'টিপি এণ্টাৰ কৰাৰ পিছত আপুনি ছাবমিটত ক্লিক কৰক সাবমিটত ক্লিক কৰাৰ লগে লগে আপুনি এটা পাছৱৰ্ড দিব লাগিব আপোনাৰ একাউণ্টটোৰ বাবে তাৰ কিছু নীতি নিয়ম আছে পাছৱৰ্ড দিলে কনফাৰ্ম পাছৱৰ্ড কৰক পাছৱৰ্ড দিয়াৰ পাছত পাছৱৰ্ড দিয়াৰ পিছত আপুনি সেই পাছৱৰ্ডটো আকৌ কনফাৰ্ম পাছৱৰ্ড কৰক আৰু ছাবমিটত আপুনি ক্লিক কৰিলে তেতিয়াই আপোনাৰ এটা একাউণ্ট হৈ যাব আৰু লগ ইনত যেতিয়া আপুনি ক্লিক কৰিব লগ ইনত ক্লিক কৰাৰ লগে লগে এই উইণ্ডখন ওলাব য'ত আপুনি IMA গ্ৰুপ লিখিলে আপোনাৰ ইউজাৰ নেম দিলে আপোনাৰ পাছৱৰ্ড দিলে আৰু তাৰপিছত আপুনি কেপচা কোডটো এণ্টাৰ কৰি লগ ইন কৰি দিলে লগ ইন কৰাৰ লগে লগে এই প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ লগে লগে এই গ্ৰুপ প্ৰফাইল আপোনাৰ খুলি গ'ল য'ত আপোনালোকে দেখিব য'ত গ্ৰুপৰ নেমৰ পৰা আৰম্ভ কৰি গ্ৰুপৰ সদস্যৰ সকলো তথ্য আছে এডিটত গৈ আপুনি ক্লিক কৰিব এডিটত গৈ আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ গ্ৰুপৰ যিটো নাম আপুনি যাৰ বাবে এই যিটো গ্ৰুপ আপুনি ৰেজিষ্টাৰ কৰি ৰাখিছে সেই গ্ৰুপৰ যি ইমেইল আছে সেই ইমেইল এড্ৰেছ আপুনি এণ্টাৰ কৰি দিয়ক গ্ৰুপৰ কোনখন জিলাত আছে ধৰি লোৱা হওক আপুনি যোৰহাট জিলাত আপুনি ক্লিক কৰিলে গ্ৰুপৰ যি এড্ৰেছ আছিলে ঠিকনা আছিলে আপোনালোকৰ যিটো প্ৰান্তত আছে সেই গোটটো তাৰ ঠিকনা দিয়ক পিনক'ড দিয়ক আপোনাৰ অঞ্চলৰ পিনক'ড আপুনি এণ্টাৰ কৰিব লাগিব এইসমূহ ডিটেইলছ আপুনি
দিয়াটো বাধ্যতামূলক সেই পৰ্টেলটোত গৈ আপুনি কৰিব লাগিব আৰু আপোনালোকৰ যিটো বেংক একাউণ্ট আছিলে জইণ্ট বেংক একাউণ্ট তাৰ তথ্য আপোনালোকে দি দিলে একাউণ্ট নাম্বাৰ আপোনালোকে কনফাৰ্ম কৰিলে কিন্তু মনত ৰাখিব এক ছেপ্টেম্বৰৰ পূৰ্বেই এই একাউণ্ট খোলা হ'ব লাগিব বেংকৰ আই এফ চি কোড আপোনালোকে দি দিলে পিডিএফত আপোনালোকৰ অন্যান্য যিসমূহ তথ্য পাতি আছে বেংকৰ ডিটেইলছ হওক গ্ৰুপৰ ডিটেইলছ হওক গ্ৰুপৰ ৰেজিষ্ট্ৰেশ্যনৰ যিসমূহ ডিটেইলছ আছে ছেল্ফ ডিক্লেৰেশ্যন আপুনি দিব লাগিব সকলো কথা আপুনি ইয়াত ইনক্লুড কৰিব লাগিব গতিকে আপুনি পিডিএফত ছেভ কৰি ল'ব সকলো তথ্য পাতি আৰু তাৰপিছত ছেভ বেচিক ডিটেইলছ অৰ্থাৎ আপোনাৰ গ্ৰুপটো ইয়াৰ পিছত প্ৰচেছিং হৈ ৰেজিষ্টাৰ হৈ যাব গ্ৰুপ ৰেজিষ্টাৰ হৈ গ'ল এই 50,000 টকা পোৱাৰ বাবে এতিয়া আমি ইতিমধ্যে কৈছোঁ যে এটা গ্ৰুপত মিনিমাম 5 মেক্সিমাম 20 সদস্য থাকিব লাগিব তাৰ বাবে আপুনি কি কৰিব লাগিব প্ৰতিগৰাকী গ্ৰুপৰ সদস্যক আপুনি এণ্টাৰ কৰিবলৈ এড মেম্বাৰত ক্লিক কৰিলে তেওঁৰ নাম দিয়ক তেখেতৰ জেণ্ডাৰৰ কথা উল্লেখ কৰক ডেট অফ বাৰ্থ উল্লেখ কৰক মোবাইল উল্লেখ কৰক এড্ৰেছ দিয়ক ইমেইল দিয়ক পিনক'ড দিয়ক সকলোখিনি আপুনি এটা এটাকৈ ইনক্লুড কৰিব লাগিব ইনক্লুড কৰিব দিব লাগিব একাডেমিক কোৱালিফিকেশ্যন আপুনি ইনক্লুড কৰিব লাগিব যিহেতু কোৱা হৈছে মিনিমাম মেট্ৰিক পাছ সেই একাডেমিক কোৱালিফিকেশ্যন আপুনি দিব লাগিব প্ৰুফ অফ আইডেণ্টিটি আপুনি দিব লাগিব হাই স্কুল লিভিং চাৰ্টিফিকেটৰ ডকুমেণ্ট দিব লাগিব অৰ্থাৎ যি মেট্ৰিক পাছ কৰাৰ সেইখিনি আপুনি এডমিট কাৰ্ডেই হওক বা পাছ কৰাৰ যিসমূহ তথ্য পাতি আছে সেয়া আপুনি দিব লাগিব আইডেণ্টিটি প্ৰুফ আপুনি দিব লাগিব এইসমূহ আপুনি আপলোড কৰিব লাগিব বেংক একাউণ্ট নাম্বাৰ দিব লাগিব ব্যক্তিগত বেংক একাউণ্ট নাম্বাৰো দিব লাগিব কনফাৰ্ম বেংক একাউণ্ট কৰিব লাগিব আই এফ চি কোড দিয়ক আৰু পিডিএফত আপলোড কৰি দিয়াৰ লগে লগে এই মেম্বাৰগৰাকী বা এই সদস্যগৰাকী সেই গ্ৰুপত এড হৈ গ'ল আৰু এইদৰে ন্যূনতম 5 সদস্য হ'ব লাগিব আৰু সৰ্বোচ্চ 20 গতিকে এই নীতি নিয়ম বান্ধি দিছে আৰু এই নীতি নিয়ম বান্ধি দিয়াৰ পিছতেই 30 ছেপ্টেম্বৰ আজি যিহেতু 26 সময় কম আছে 30 ছেপ্টেম্বৰৰ ভিতৰত এপ্লাই কৰক আৰু তেতিয়া আপোনাৰ একাউণ্টত চৰকাৰে কোৱাৰ দৰে মুখ্যমন্ত্ৰীয়ে কৈছিলে বিত্তমন্ত্ৰীয়ে কৈছিলে যে স্বয়ং এই যি নতুন আঁচনি আনিছে এই আঁচনিৰ জৰিয়তে গোটৰ প্ৰতিগৰাকী সদস্যক 50,000 গাই প্ৰতি চৰকাৰে দিব এই নতুন নীতি নিয়মৰ পদ্ধতি আমি আপোনালোকক বুজাই দিছোঁ যিহেতু সময় কম আছে তাৰ বাবে সেই কথা আমি আপোনালোকক দেখুৱাই দিলোঁ আৰু তাৰপিছত আমি ছিলেক্ট কৰিব লাগিব যে আপোনালোকৰ কি হয় ছেল্ফ হেল্প গ্ৰুপ হয়নে যি 4-5 কেটেগৰীৰ কথা কোৱা হৈছে আপোনালোকে কি কাম কৰি আছে আপোনালোকৰ সকলোখিনি তথ্য দি দিয়ক আপোনালোকে ক'ত কাম কৰি আছে আপোনালোকৰ লোকেশ্যন কি সেই কথাখিনিও আপোনালোকে এণ্টাৰ কৰিব লাগিব আপোনালোকে কোনটো ছেক্টৰত কাম কৰিব কেইবাটাও ছেক্টৰ ভাগ কৰি দিয়া হৈছে চৰকাৰৰ তৰফৰ পৰা তাৰো গাইডলাইন দিয়া হৈছে সেই গাইডলাইনো আপুনি ৱেবছাইটত যদি গুচি যায় স্বয়ম.ইনত গুচি যায় তাত সেই তথ্যও লাভ কৰিব সকলোখিনি কথা ডকুমেণ্ট দিয়াৰ পাছত সকলোখিনি দিয়াৰ পাছত পঞ্জীকৃত এটা গ্ৰুপ হ'ব লাগিব 1 ছেপ্টেম্বৰৰ 1 তাৰিখে ৰেজিষ্ট্ৰেশ্যনৰ সকলো তথ্য দিয়াৰ পিছত এই সমগ্ৰ প্ৰক্ৰিয়া সম্পূৰ্ণ হৈ যাব আৰু আপুনি লাভ কৰিবলৈ সক্ষম হ'ব যি আঁচনিৰ অধীনত আপুনি 50,000 গাই প্ৰতি লাভ কৰিবলৈ সক্ষম হ'ব আমি পুনৰবাৰ আপোনালোকক সহজ হোৱাকৈ গ্ৰাফিক্সৰ সহায়ত সমগ্ৰ প্ৰক্ৰিয়াটো প্ৰথমৰ পৰা দেখুৱাই দিম ছাবমিট কৰি দিলে আপুনি ছাবমিট কৰাৰ দৰে এই প্ৰক্ৰিয়া সম্পূৰ্ণ হৈ গ'ল পুনৰবাৰ আমি আপোনালোকক বুজাই দিছোঁ স্বয়ম আঁচনিৰ জৰিয়তে 50,000 কিদৰে লাভ কৰিব গাই প্ৰতি 50,000 টকাকৈ পাব এই গোটৰ যুৱক যুৱতীসকলে অৱশ্যে আবেদনৰ শেষ সময়সীমা 30 ছেপ্টেম্বৰ 30 ছেপ্টেম্বৰৰ ভিতৰত আপুনি এপ্লাই কৰিব লাগিব মাজত মাত্ৰ কেইটামান দিন আছে মিনিমাম 5 মেক্সিমাম 20 হ'ব এটা গ্ৰুপত তেওঁলোকে গাই প্ৰতি 50,000 চৰকাৰৰ পৰা পাব ইয়াৰ বাবে আপুনি লগ ইন কৰক স্বয়ম.ইনত এই ৱেবছাইটটো www.svaym.in ৱেবছাইটত ক্লিক কৰক ক্লিক কৰাৰ লগে লগে নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰক ইতিমধ্যে সেই সমগ্ৰ প্ৰক্ৰিয়াটো আমি আপোনালোকক দেখুৱাইছোঁ নিজৰ গোটৰ নাম উল্লেখ কৰক নিজৰ মোবাইল নাম্বাৰ দিয়ক এটা OTP আহিব OTPটো আপুনি ইন কৰি দিয়ক তেতিয়া আপোনাৰ এটা নতুন প্ৰফাইল খোল খাব য'ত আপুনি নিজৰ নাম পাছৱৰ্ড একাউণ্ট ক্ৰিয়েট কৰিব পাৰিব আৰু সমগ্ৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু চৰকাৰে এই নতুন প্ৰজন্মৰ যুৱক যুৱতীসকলক 50,000 দিয়াৰ বাবে প্ৰতিশ্ৰুতি দিছে আৰু তাৰেই কাম ইতিমধ্যে আৰম্ভ হৈছে কিন্তু কিছুমান ক্ৰাইটেৰিয়া আছে কিছুমান নীতি নিয়ম আছে সেইসমূহ ফুলফিল হ'লেহে গোটৰ প্ৰতিগৰাকী সদস্যই 50,000 পাব এইসমূহ নীতি নিয়ম কি সেইসমূহ আপোনালোকক কৈ দিছোঁ যে ছেল্ফ হেল্প গ্ৰুপ হ'ব লাগিব জইণ্ট লাইবিলিটি গ্ৰুপ হ'ব লাগিব ফাৰ্মাৰ প্ৰডিউচাৰ অৰ্গেনাইজেশ্যন হ'ব লাগিব নহয়বা ক্লাষ্টাৰ লেভেল SPVS নাইবা ফেডাৰেশ্যনকহে এই সাহাৰ্য প্ৰদান কৰা হ'ব সংখ্যা কৈছে মিনিমাম 5 মেক্সিমাম 20 আন কি কি নিয়ম আছে পুনৰবাৰ আপোনালোকক সুবিধা হোৱাকৈ কৈ দিব বিচাৰিছোঁ আন নিয়মসমূহ আপুনি অসমৰ বাসিন্দা হ'ব লাগিব কেৱল আপুনি অসমৰ বাসিন্দা হ'লেই নহ'ব আপুনি বৰ্তমান সময়ত ৰাজ্যতেই বসবাস কৰিব লাগিব অৰ্থাৎ অসমতেই আপুনি বৰ্তমান সময়ত বসবাস কৰিব লাগিব ইয়াৰ লগতে আন কেতবোৰ নিয়ম আছে যে আপোনাৰ বয়স মিনিমাম 18 মেক্সিমাম 40 18-40 বছৰৰ ভিতৰত হ'লেহে আপুনি এই আঁচনিৰ অধীনত
সাহায্য পাব মিনিমাম শিক্ষাগত অর্হত আপনি মেট্রিক পাস করব লাগিব HSLC পাস করব লাগিব পাঁচৰ পৰা বিশজন হ'ব লাগিব মিনিমাম ফাইভ গোটৰ সদস্য মেক্সিমাম টুৱেণ্টি আৰু প্ৰতিগৰাকীয়ে পঞ্চাছ হাজাৰ টকাকৈ পাব আন এটা ক্ৰাইটেৰিয়া আবেদন কৰা গ্ৰুপৰ বেংকত জইণ্ট একাউণ্ট থাকিব লাগিব আৰু এই একাউণ্ট এক ছেপ্টেম্বৰ দুহেজাৰ বিশৰ আগত থাকিব লাগিব এতিয়া আপুনি খুলিলে নহ'ব এক ছেপ্টেম্বৰ দুহেজাৰ বিশৰ পূৰ্বেই এই বেংক একাউণ্ট আপোনাৰ গ্ৰুপটোৰ নামত বা আপুনি য'ত ৰেজিষ্টাৰ কৰিছে তাৰ নামত থাকিব লাগিব গোটৰ কোনো সদস্যই বেংকৰ লোনৰ ক্ষেত্ৰত ঋণৰ ক্ষেত্ৰত ডিফল্টাৰ হ'ব নালাগিব নিজৰ ব্যৱসায়ৰ ওপৰত জ্ঞান আৰু দক্ষতা থাকিব লাগিব এনেকুৱা কেতবোৰ নিয়ম দিয়া হৈছে ৱেবছাইটত গ'লেও আপোনালোকে পাব গতিকে সময় কম আছে যিসকলে এই কথা গম পোৱা নাই যিসকলে এপ্লাই কৰিছে ভাল কথা আৰু যিসকলে এই চৰকাৰৰ পৰা সাহাৰ্য লৈ কিবা ব্যৱসায় কৰিব বিচাৰিছে নিজৰ উদ্যোগটোক সম্প্ৰসাৰণ কৰিব বিচাৰিছে ত্ৰিছ ছেপ্টেম্বৰৰ পূৰ্বে এই পৰ্টেলত গৈ আপোনালোকে এপ্লাই কৰক।